আৰু মিকু তই ঘৰত যাগৈ যা আমাৰ মাইনাৰ ভাত খোৱাৰ সময় হৈছে নহয় পাহি মই আহোঁ দিয়া অ' মানিকু আজি আমাৰ ঘৰতে ভাত খাওক দিয়া মই তাইলৈ ভাত বনোৱা নাই নহয় মই যাওঁ দিয়া আবেলি আহিবা দুইজনী খেলিম পাহি তাইক তুমি কিয় ঘৰলৈ মাতি থাকা কিয়নো তাইক মই খেলিবলৈহে মাতো আজিৰ পৰা আৰু যাতে তাইক নেদেখো মই ইয়াত আৰু লগ নহবা আবেলিলৈ যাতে আৰু লগ নোহোৱা কি হ'ল মিকু ইমানকৈ কি চাই আছনো বৰষুণ যাক কেতিয়া কেনে এৰিব তাকেই চাই আছো এনেকৈ চাই থাকিলে হ'বলা বৰষুণ যাক কমিব বৰষুণ পৰিলে আমাৰ ঘৰত খেলিবলৈ ঠাই অকণো নাই ন হয় নেকি কি বনাইছে মা বনাইছে কিবা কিনি খাই লহি অ' মা মই কিন্তু আজি গোটেইখন নাখাওঁ দেই কাইলৈ তোৰ কাৰণে মাংস আনিম দে আজি খা আজি মোক পাহিয়ে ভাত খোৱাৰ কথা কৈছিলে কিন্তু মায়ে ক'লে মোলৈ হেনো ভাত বনোৱা নাই লোকৰ ঘৰত তোমালৈ আকৌ কিয়নো ভাত বনাব অ' মা আমাৰ টিভি এটা আনিবাচোন আজি সিহঁতৰ ঘৰত টিভি চাই থকাৰ কাৰণে মাকে মোক খঙত পঠাই দিছে আমাৰো যদি সিহঁতৰ নিচিনা ঘৰ এটা থাকিলে হয় ময়ো নগলো হয় সিহঁত ধনী যে আমি দুখীয়া মানুহ গ'লে বেয়া পায় আকৌ নাযাবি আজিৰ পৰা ব'ল হ'ব দে এতিয়া বাদ দে এইবোৰ ভাতকেইটা খাই শুই থাকিহে অ' মিকু কি কৰি আছনো এনেই ওলাই আহিছিলোঁ আমাৰ ঘৰত খেলিব আছে ফেনৰ তলত মই নাযাওঁ দিয়া পাহি তুমিয়ে যোৱা পাহি তুমি ওলাই যোৱা খেলিবলৈ ওলাই আহিছিলোঁ ঐ ছোৱালী তই মোৰ ছোৱালীজনী সদায় কিয় লগ ধৰি থাক খুৰী মই পাহিক লগ ধৰিব অহা নাই নহয় এতিয়া ইয়াৰ পৰা যাগৈ তুমি মোক কিয় দেখিব নোৱাৰা তোক মই যি কৈছোঁ সেইটো শুন ঘৰলৈ আহ ৰ'বা ক'ত যোৱা তুমি মানিছোঁ তোমাৰ টকা পইচা আছে তুমি ধনী তথাপি সৰু ল'ৰা ছোৱালীজনী তেনেকুৱা ব্যৱহাৰ কৰে আপোনাৰ ছোৱালীকটো আপুনি কিয় শাসন নকৰে লোকৰ ঘৰে ঘৰে ডিগ্ৰী পাইছিল নে এনিটাইম টিভিটোতে বহি থাকিব আহে আজিৰ পৰা আৰু মোৰ ছোৱালীক কেতিয়াও তোমাৰ ঘৰত নপঠাওঁ সিহঁতে এতিয়া সৰু ল'ৰা ছোৱালী খেলিবলৈহে আহে তোমাৰ ঘৰত খাবলৈ নাহে তোমাৰ লগত মুখে মুখে তৰ্ক কৰি কোনো লাভেই নাই সৰু ল'ৰা ছোৱালীক মৰম চেনেহ কেনেকৈ কৰিব লাগে তাকেই নাজানা তুমি নিজৰ ছোৱালীজনী মুখলৈকে চোৱাচোন পাহি হ'ব দিয়া নেকান্দিবা আৰু হ'ব দিয়া পাহি নেকান্দিবা আজিৰ পৰা আৰু মই তোমাক গালি নাপাৰোঁ আৰু বল নিকু ঘৰলৈ গ'ল আৰু কেতিয়াও ইয়ালৈ নাহিবি বৰমা মাৰ হৈ মোকেই তুমি ক্ষমা কৰি দিবা নালাগেও পাহি তুমি সদায় ভালে থাকা ভালদৰে পঢ়ি শুনি ডাঙৰ মানুহ হোৱা বৌ মোক ক্ষমা কৰি দিব মই সঁচাকৈয়ে ভুল কৰি পেলালোঁ ইমান সৰু ছোৱালীকেইজনীৰ মাজত মই ভেদভাৱ আনিবই নালাগিছিল সিহঁতে বুজি পাই মিলা পিতৃয়ে যে থাকিব লাগে আৰু মই মাকজনী হৈ সিহঁতক গালি পাৰি থাকোঁ মোক ক্ষমা কৰি দিব বৌ হ'ব দিয়া যি হ'ল আৰু সকলোবোৰ এৰা ধৰাৰ মাজেৰেহে চলে